নমস্কাৰ বন্ধুসকল, এইচকে চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ তৰমুজৰ বাকলিৰে বনোৱা এটা খুব ধুনীয়া পকৰা ৰেচিপি। তো আহকচোন চাওঁ ভিডিঅ'টো। তৰমুজৰ পকৰাৰ কাৰণে আমি এটা তৰমুজ লৈ লৈছোঁ আৰু ইয়াৰে মাজৰ অংশখিনি আপোনালোকে খাই দিব, বহুত টেষ্টি হয়, চবেই খাই ভাল পায় তৰমুজটো। আৰু আমি বনাইছোঁ যে ইয়াৰ বাকলিটোৰে। মই কিয় বনালোঁ আজি এই ৰেচিপিটো মই আপোনালোকক লাহে লাহে কৈ যাম ভিডিঅ'টোত। গতিকে এইখিনি দেখিছে, আমি তৰমুজখিনি খোৱাৰ পিছত এই অংশটো একচুৱেলি আমি পেলাই দিওঁ, কিন্তু এই অংশটো পেলাই নিদি আপোনালোকে এইটোৰে আপোনালোকে খুব ধুনীয়াকৈ ৰেচিপি বনাই খাব পাৰে। বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰি ইয়াৰ জৰিয়তে এইখিনিৰে, কিন্তু মই আজি ইয়াৰে পকৰি কেনেকৈ বনাব পাৰি মই সেইটো দেখাম আপোনালোকক। তো এই ধৰণে আমি ইয়াৰে যিটো সেউজীয়া ইয়াৰে বাকলি আছিল মই সেইখিনি গুচাই লৈছোঁ, সেউজীয়া অংশখিনি, আৰু তাৰপিছত এই ধৰণে কাটি লৈছোঁ। আৰু এনেকৈ আমি দীঘলে দীঘলে একদম পাতল পাতলকৈ কাটি ল'ম। এনেকৈ কাটি ল'ম আৰু তাৰপিছত আমি একদম সৰু সৰু আৰু মিহিকৈ এই ধৰণে আমি এইখিনি কাটি ল'ম। আপোনালোকে এইখিনি ৰুকিও ল'ব পাৰে, কিন্তু ৰুকিলে একচুৱেলি একদম পাতল হয়, গতিকে অলপমান এই ধৰণে যদি কাটে আপোনালোকে তেতিয়া খাই বহুত বেছি ভাল লাগে। গতিকে আমি এই ধৰণে কাটি লৈছোঁ। দেখিছে গোটেইখিনি আমাৰ কাটি লৈছোঁ। আৰু তাৰপিছত ইয়াতে দি দিছোঁ আমি দুটা মিডিয়াম সাইজৰ পিঁয়াজ, একদম পিঁয়াজখিনিও মিহি মিহিকৈ কাটি লৈছোঁ। তাৰপিছত দিছোঁ জলকীয়া আপোনালোকে নিজৰ সোৱাদ অনুযায়ী ল'ব পাৰে। মই ইয়াতে 3টা জলকীয়া ইউজ কৰিছোঁ। তাৰপিছত ইয়াত দিছোঁ আমি জালুক বা গোলমৰিচ, এইখিনি দিছোঁ জলকীয়া গুড়ি, নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব। তাৰপিছত দিছোঁ হালধি। আৰু এতিয়া আমি এইখিনি ভাল ধৰণে মিক্স কৰি লৈছোঁ। আৰু তাৰপিছত ইয়াত দিছোঁ আমি পিঠাগুড়ি বা চাউলৰ গুড়ি। আমি চাউলৰ গুড়ি 2 চামুচ ইউজ কৰিছোঁ আৰু বেচন আমি 2 চামুচেই ইউজ কৰিছোঁ। পিছত আমি প্ৰয়োজন হ'লে আকৌ দি মই ভিডিঅ'টোত দেখাই যাম। তো এইখিনিও আমি খুব ভাল ধৰণে ইউজ কৰিছোঁ। যদি আপোনালোকে একদম পাতল হোৱা যেন পায় আৰু তেতিয়া ইয়াতে আকৌ বেচন এড কৰি দিব। আমি আকৌ 1 চামুচ পিছত এড কৰি দিছোঁ বেচন। এইখিনি খুব ভাল ধৰণে মিক্স কৰি থ'ব। এতিয়া দেখিছে আমাৰ পেষ্টখিনি ৰেডি। এইফালে আমি কেৰাহীটোত আমি সৰিয়হৰ তেল দিছোঁ আৰু তেলখিনি গৰম হ'ব দিছোঁ। আৰু গৰম হৈ যোৱাৰ পিছত এই ধৰণে আপোনালোকে হাতেৰে পকৰিখিনি এই ধৰণে তেলত দি দিব। মই একদম গোল শ্বেপ দিয়া নাই, কাৰণ ছাইডেৰে অলপমান ওলাই থাকিলে পিঁয়াজবিলাক তেতিয়া ভাল লাগে। গতিকে এই ধৰণে মই তেলত এইখিনি ভাজি লৈছোঁ। আৰু গেছৰ ফ্লেমটো আপোনালোকে মিডিয়াম ৰাখিব। আৰু এই ধৰণে মাজে মাজে আপোনালোকে এইখিনি লৰাই দিব। আৰু দুয়োটা ছাইড যাতে ভাল ধৰণে সিজি যায় তাৰ কাৰণে দুয়োটা ছাইড সিজিব দিব। আমি এটা ছাইড আকৌ সিজিব দিলোঁ। আচলতে মই এতিয়া কৈছোঁ এই ৰেচিপিটো কিয় বনালোঁ। মই ফেচবুকত পষ্ট এটা পাইছিলোঁ, বোলে ইমান দামেৰে তৰমুজটো কিনি আনি বাকলিখিনি পেলাই দিব বেয়া লাগে, গতিকে কোনোবাই যদি তৰমুজৰ বাকলিৰ কিবা ৰেচিপি জানে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব। তো এই ভিডিঅ'টো মই সেইকাৰণে বনালোঁ, গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তো আৰু বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰি তৰমুজৰ এই বাকলিখিনিৰে। গতিকে আমি পিছলৈ আৰু বেলেগ দেখুৱাম। আজি আমি পকৰিটোৱে দেখুৱাইছোঁ। তো এই ধৰণে আমি প্ৰায় 6 মিনিটমান সময় পকৰিখিনি ভাজাৰ পিছত আমাৰ পকৰিখিনি ৰেডি হৈছে এইখিনি। তো এইখিনি আমি নমাই ল'ম এতিয়া।
এয়া দেখিছে প্লেট এখনত আমি নমাই লৈছোঁ আৰু ইয়াৰ পিছত আমি বাকি যিখিনি আছিল আমাৰ সেইখিনিও এই ধৰণে আমি বনাই ল'ম পকৰীখিনি আৰু লটাই দিছোঁ যাতে সিফালৰ সাইডটো সিজি যায় ফ্লেমটো আপোনালোকে কোনো কাৰণতে হাই কৰি নিদিব নহলে কি হ'ব বাহিৰটো একদম জ্বলি যাব ভিতৰটো নিহিজাকে থাকি যাব তো এইখিনিও আমি প্ৰায় 6 মিনিট মান সময় সিজোৱাৰ পিছত আমি নমাই ল'ম দেখিছে খুব ধুনীয়া কালাৰ এটা আহিছে তো এইখিনিও নমাই লৈছোঁ তো এয়া দেখিছে আমাৰ যেটো তৰমুজৰ বাকলিৰে তৈয়াৰ কৰা আমাৰ আজিৰ ৰেচিপিটো পকৰীটো খুব ধুনীয়া হৈছে আৰু ৰেডি হৈ গ'ল গতিকে এই ধৰণে আপোনালোকে বনাই ঘৰতে খাব পাৰে সেইখিনি পেলাই নিদি কাৰণ বহুত দাম লয় গতিকে এনেই পেলাই দিয়াতকৈ আপোনালোকে সেইখিনিৰে এই ধৰণে খুব ধুনীয়াকৈ পকৰী বনাই খাব পাৰে আৰু বহুত ক্ৰিস্পি হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছে গতিকে এই ধৰণে আপোনালোকে যে ষ্টেপখিনি ফলো কৰিব আৰু এইখিনি আপোনালোকে চাটনিৰ লগত বা সসৰ লগত খাব পাৰে গতিকে ভিডিওটো চাই কেনেকুৱা লাগিল আমাক কমেন্ট কৰি আপোনালোকে জনাব আমাৰ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব যাতে আমাৰ ভিডিওৰ নটিফিকেশনসমূহ আপোনালোকে পোনপ্ৰথমে পাই যায় তো আজিলৈ সামৰিছোঁ ধন্যবাদ